নমস্কার স্বাগতম এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই প্ৰাঞ্চল আৰু মনিতে এটা ব্ৰেকিং নিউজ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত খহনীয়া অচিৰেই দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠক ৰাণা গোস্বামীৰ ঘনিষ্ঠ সূত্ৰই দাবী কৰিছে এই কথা অগপত যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামীৰ আমি পুনৰ জনাইছো লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত আছে খহনীয়া অচিৰেই দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা যোৰহাটৰ পৰা লাইভত আছে গৌতম কিমান সত্য এই খবৰ হয় নিশ্চয়কৈ প্ৰাঞ্জল চক আমাৰ হাতত যি তথ্য আহি পৰিছে যে কংগ্ৰেছত শেহতীয়াকৈ যি পৰিস্থিতি তাক লৈ জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকী মুঠেই সন্তুষ্ট নহয় আৰু তেখেতে সেই অসন্তুষ্টি বহু একাংশ কংগ্ৰেছ নেতাৰ সৈতে সন্মুখত প্ৰকাশ কৰিছে আৰু শেহতীয়াকৈ কংগ্ৰেছে লোকসভা নিৰ্বাচনক লৈ যিধৰণে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে তাৰ যিধৰণে নীতি তেওঁলোকে অৱলম্বন কৰিছে বা তেওঁলোকে যিধৰণে সক্ৰিয়তা প্ৰদৰ্শন কৰিব লাগিছিলে তাক লৈও কিন্তু ৰাণা গোস্বামী ডাঙৰীয়া অতিকৈ অসন্তুষ্ট আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছ দলটো অসমত যেনেধৰণে সক্ৰিয় হ'ব লাগিছিলে সেই সক্ৰিয়তা দেখা পোৱা নাই এনেধৰণৰ বহুখিনি অসন্তুষ্টি ৰাণা গোস্বামী ডাঙৰীয়াৰ আছে আৰু ইয়াকে লৈ অতি শীঘ্ৰে ৰাণা গোস্বামী ডাঙৰীয়াই কংগ্ৰেছ দল ত্যাগ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু কেৱল ৰাণা গোস্বামীয়ে নহয় উজনি অসমত কেইবাখনো জিলাৰ বহু কংগ্ৰেছী নেতাই কংগ্ৰেছ দল ত্যাগ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আমাক কংগ্ৰেছৰ যিটো ভিতৰুৱা সূত্ৰ এইখিনি কথা জানিবলৈ দিছে তেওঁলোকে দাবী কৰা অনুসৰি যে কেৱল ৰাণা গোস্বামী ডাঙৰীয়াই নহয় উজনি অসমৰ বহুকেইখন জিলাৰ বহু কংগ্ৰেছী নেতা কৰ্মীয়ে অতি শীঘ্ৰে কংগ্ৰেছ দল ত্যাগ কৰিব আৰু তাৰ কাৰণ এটাই যে যিধৰণে এসময়ত উজনি অসমক কংগ্ৰেছৰ ভেটি বুলি কোৱা হৈছিলে কিন্তু শেহতীয়াকৈ কংগ্ৰেছৰ একাংশ শীৰ্ষ নেতৃত্বৰ যিখিনি কৰ্মকাণ্ড বা নিৰ্বাচনৰ প্ৰাক্ষণত তেওঁলোকৰ যিধৰণে সক্ৰিয় হ'ব লাগিছিলে বা তেওঁলোকে যিখিনি নীতি লৈ তেওঁলোকে আগবাঢ়িব লাগিছিলে সেইখিনিক লৈ কিন্তু উজনি অসমৰ বহু কংগ্ৰেছ নেতা কৰ্মী অসন্তুষ্ট আৰু তাৰ ভিতৰত ৰাণা গোস্বামী ডাঙৰীয়াও এজন আৰু সেই ক'ৰবাত ৰাণা গোস্বামী নিজেই দুদুল্যমানতাত ভুগিছে নেকি মানে ৰাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰাৰ পাছতো যেতিয়া কথাটো ওলাইছিল তেতিয়া তেওঁক সংবাদমেল সম্বোধন কৰি কৈছিলে যে নাই তেনেধৰণৰ কোনো কথা তেওঁ ভবা নাই তেওঁৰ গা বেয়া হৈছিল সেয়েহে ভাৰতজোৰ ন্যায় যাত্ৰা আধাতে সামৰি উভতি আহিছিল কিন্তু এতিয়া আকৌ ওলাইছে আৰু এইবাৰ আকৌ ৰাণা গোস্বামীৰে বিশ্বস্ত সূত্ৰৰ কথাটো সদৰি কৰিছে মানে দুই নাৱত দুই ভৰি ধৰণৰ হৈ আছে নেকি ৰাণা গোস্বামীৰ হয় হয় নিশ্চয়কৈ প্ৰাঞ্জল চক ৰাণা গোস্বামী এগৰাকী জ্যেষ্ঠ নেতা যোৰহাট বিধানসভা সমষ্টিত তেওঁ দুবাৰকৈ MLA আছিলে আৰু গতিকে যদিহে ৰাণা গোস্বামী ডাঙৰীয়াই বিজেপিত যোগদান কৰে বা তেওঁৰ নিজৰ সেই আসনখন পাবনে নাই যে কংগ্ৰেছত তেওঁ যিটো শীৰ্ষ পদবীত আছে যদিহে তেওঁ অন্য এটা দলক যোগদান কৰে তেনেহ'লে তেওঁৰ সেই পদবী অক্ষুণ্ণ থাকিব নাই সেই তাক লৈ তেওঁ দুদুল্যমান অৱস্থাত আছিলে আৰু আজি যেতিয়া আমি ৰাণা গোস্বামী ডাঙৰীয়াৰ সৈতে কথা পাতিছিলোঁ তেতিয়াও তেওঁ এটা কথা কৈছে যে এনেধৰণৰ কথা ওলাই থাকে ইয়াৰ পূৰ্বেও ওলাইছিলে কিছুদিন পূৰ্বে আজিও তেনেধৰণে ওলাইছে আৰু পাছত সবিশেষ তেখেতে জনাম বুলি কৈছে কিন্তু আমি তেখেতৰ অতি ঘনিষ্ঠ যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতি জানিব পাৰিলোঁ যে তেখেত যিহেতু আজি যোৰহাট মহাবিদ্যালয়ৰ এক অনুষ্ঠানত তেওঁ মঞ্চত বৰ্তমান তেওঁ আসন গ্ৰহণ কৰি আছে বা তেওঁ এগৰাকী বিশিষ্ট অতিথি হিচাপে তাতে আছে গতিকে তেওঁ ভালদৰে কথাখিনি ক'ব পৰা নাই বা সাংবাদিকসকলৰ সৈতে কথা পাতিব পৰা নাই আৰু তেওঁ সেই অনুষ্ঠান শেষ হোৱাৰ পিছত হয়তো সাংবাদিকসকলক সম্বোধন কৰিব কিন্তু প্ৰাঞ্জল তেখেতৰ যি ঘনিষ্ঠ সূত্ৰই আমাক জানিবলৈ দিয়া মতে শেহতীয়াকৈ কংগ্ৰেছ অসমত বিশেষকৈ কংগ্ৰেছৰ যিখিনি কৰ্মকাণ্ড বা তেওঁলোকে লোকসভা নিৰ্বাচনক লৈ প্ৰাৰ্থিত্ব প্ৰদানৰ যিখিনি তেওঁলোকৰ নীতি লৈছে বা তেওঁলোকে যিধৰণে আগবাঢ়িছে বা যিখিনি প্ৰস্তুতি চলাইছে বা তাক লৈ কিন্তু ৰাণা গোস্বামী ডাঙৰীয়া অসন্তুষ্ট আৰু সেই অসন্তুষ্টি তেওঁ মুকলিকৈ বহুখিনি বহু লোকৰ সন্মুখত ব্যক্ত কৰিছে আৰু তাৰ বাবেই বৰ্তমানে ধাৰণা ইতিমধ্যে হৈছে যে ৰাণা গোস্বামী ডাঙৰীয়া অতি শীঘ্ৰে কংগ্ৰেছ দল ত্যাগ কৰিব আৰু শেহতীয়াকৈ বিজেপি বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উজনি অসমক যেনেধৰণে বিজেপিয়ে এক খোপনি পুতি লৈছে তৃণমূল পৰ্যায়লৈকে দলটোক লৈ যাবলৈ বিচাৰিছে বা তেওঁলোকে যি ষ্ট্ৰেটেজি তৈয়াৰ কৰিছে বিশেষকৈ তৃণমূল পৰ্যায়ত আমি দেখিবলৈ পাইছিলোঁ যে তিনি চাৰিগৰাকীকৈ মন্ত্ৰী তিতাবৰ বিধানসভা সমষ্টিত থাকি লৈ তাত তৃণমূল পৰ্যায়ত প্ৰতিখন বুথ কমিটিত গৈ তেওঁলোকে মিটিং কৰিছিলে তাৰ বিপৰীতে কংগ্ৰেছৰ উজনি অসমত যিধৰণে এতিয়া গুৰুত্বহীন দেখিবলৈ পোৱা গৈছে মানে দলৰ স্থিতিক লৈ সাংঘাতিক নাৰাজ ৰাণা গোস্বামী যাৰ বাবে এতিয়া তেওঁ দল এৰিবলৈ ওলাইছে সেইটো এক প্ৰকাৰ নিশ্চিত বুলিয়ে বিশ্বস্ত সূত্ৰই দাবী কৰিছে আমি পৰৱৰ্তী সময়তো মন কৰিম ৰাণা গোস্বামী এই ক্ষেত্ৰত কি বক্তব্য আগবঢ়ায় ধন্যবাদ গৌতম আনফালে লোকসভা নিৰ্বাচনৰ আসনক